ভুৱা চিকিৎসকৰ বিৰুদ্ধে কাছাৰ আৰক্ষী আছে আপোনালোকে এৰেষ্ট কৰিছিলো আৰু এৰেষ্ট কৰাৰ পিছৰে পৰাই আমি বিভিন্ন ধৰণৰ ইনপুট বা বিভিন্ন ধৰণৰ খবৰ যেতিয়া আমি পাবলৈ ধৰিলো তাৰ পৰা আমি বৰ্তমানলৈকে তেৰজন ভুৱা চিকিৎসকক জিলাখনত অবৈধভাৱে চিকিৎসা সেৱা আগবঢ়াই থকা এনেকুৱা ব্যক্তিক আমি বৰ্তমানলৈকে এৰেষ্ট কৰিছো এই তেৰজন ব্যক্তিক এৰেষ্ট কৰোতে আমি বিভিন্ন ধৰণৰ সোধ পোছ কৰিছো আৰু দেখা গৈছে যে তেওঁলোকে বিভিন্ন ব্যক্তিগত প্ৰতিষ্ঠানত তেওঁলোকে সেৱা আগবঢ়াই আছিলে আৰু সেই সময়ছোৱাতে তেওঁলোকৰ বিভিন্ন থকা বা তেওঁলোকৰ আহ বাসগৃহ যেতিয়া আমি অভিযান চলাইছিলো এই অভিযানৰ কালত বিভিন্ন আপত্তিজনক নথি পত্ৰ আমি লাভ কৰিছিলো আৰু সেই আপত্তিজনক নথিপ্ৰ বিলাক যেতিয়া আমি পৰীক্ষণ কৰো প্ৰতিজন ভুৱা চিকিৎসকক গ্ৰেপ্তাৰৰ পিছতে আমি দেখিছিলোঁ যে এজন ব্যক্তিৰ হাত আছে যিজন ব্যক্তিৰ নাম হ'ল ডক্টৰ জে পি দাস আৰু ডক্টৰ জে পি দাসক তেওঁ হ'ল তেখেতক যেতিয়া আমি তেখেতৰ আমি তেওঁ পৰীক্ষণ কৰো আমি দেখা যাওঁ দেখা পাওঁ যে তেখেতো ভাৰতবৰ্ষত কোনো চিকিৎসা সেৱাৰ তেওঁ অধ্যয়ন কৰা নাই আৰু তেওঁ চুবুৰীয়া ৰাষ্ট্ৰৰ পৰা এখন জিলাৰ পৰা তেওঁ এখন চাৰ্টিফিকেট থকা বুলি তেওঁ কব বিচাৰে আৰু তেওঁ ইয়াতে এখন অবৈধভাৱে এখন চিকিৎসাৰ এটা অনুষ্ঠান তেওঁ চলাই আছে তাৰ নাম হ'ল নেশ্যনেল ইনষ্টিটিউট অফ মেডিকেল চাইন্সেছ এন আই এম এছ এইটো চলাই আছে আৰু তেখেতে ভুৱা ভাৱে তেওঁ চিকিৎসকসকলক কিছুমান ভুৱা তেওঁ নথি পত্ৰ বা চাৰ্টিফিকেট তেওঁ প্ৰদান কৰে আৰু সেই চাৰ্টিফিকেটৰ ওপৰত ভিত্তি কৰি তেওঁলোকে এই ভুৱা চিকিৎসা চলাই আছিলে গতিকে আমি গোটেইবিলাক পৰীক্ষণ কৰাৰ পিছত আমি যিজন চেল্ফ ষ্টাইল ডক্টৰ জে পি দাস তেখেত যোৱাকালি আমি সোধ পোছ কৰোঁ সোধ পোছ কৰাৰ পাছত তেওঁক আমি এৰেষ্ট কৰোঁ আৰু বৰ্তমানলৈকে তেওঁ আমাৰ পুলিচৰ হেফাজত আছে তেওঁক অনাৰেবল ক'ৰ্টত আমি যেতিয়া তেওঁক প্ৰডেছ কৰোঁ ক'ৰ্টে আমাক পুলিচ ৰিমাণ্ডত দিছে আৰু আমি তেওঁক বৰ্তমান চাৰিদিন পুলিচ ৰিমাণ্ডত দিছে আৰু বৰ্তমান তেওঁক আমি অধিক সোধকো চলাই আছোঁ আপোনালোকে জানে যে বিগত দিনতো তেওঁ ইয়াত স্থানীয় অঞ্চলত এটা তেওঁ এটা ৰেষ্টুৰেণ্ট আছে এটা তেওঁ স্পা আছে আৰু তাতো কিছু আপত্তিজনক তাত আমি কিছুমান তথ্য লাভ কৰিছিলোঁ আৰু আমি অভিযোগ লাভ কৰিছিলোঁ সেই অভিযোগ লাভ কৰাৰ ভিত্তিতে আমি সেই ৰেষ্টুৰেণ্টখনো জিলা প্ৰশাসনে বন্ধ কৰি দিছিলে কিন্তু বৰ্তমান তেওঁ সেইখন চলাই আছে আৰু আমি বাকী তেওঁলোকৰ যি তেওঁ যি অবৈধভাৱে যিবিলাক তেওঁ চিকিৎসা সেৱাৰ নামত তেওঁ যিবিলাক ইয়াত ব্যৱসায় চলাই আছে তাৰ বিৰুদ্ধে আমি আৰু অধিক উম আমি তদন্ত চলাই আছো আৰু শীঘ্ৰেই মই ভাবিছোঁ যে আৰু অধিক তথ্য আমি পোহৰ লাভ কৰিম আৰু তেওঁৰ বিৰুদ্ধে